নমস্কাৰ বন্ধুসকল, মোৰ চেনেল অৰ্গেনিক পলট্ৰি ফাৰ্মলৈ মই আৰি ভূষণে আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ আগত আলোচনা কৰিবলৈ ওলাইছোঁ হাঁহ পালনৰ বিষয়ে। কি প্ৰজাতিৰ হাঁহ পুহিলে আপোনালোকে আৰ্থিকভাৱে লাভৱান হ'ব পাৰিব আৰু কম সময়ত অধিক লাভৱান হ'ব পাৰিব। তো বলক আমি বেছি পলম নকৰি মূল কথাখিনিলৈ আগবাঢ়ো। এয়া চাওক, এই কাৰ্টনবিলাক যে দেখা পাইছে, এই কাৰ্টনবিলাকৰ ভিতৰত ইণ্ডিয়ান ৰাণাৰ হাঁহৰ পোৱালি আছে। আৰু এই পোৱালিবিলাক সুদূৰ হায়দৰাবাদৰ পৰা আহে আৰু এইটো একেবাৰে অৰিজিনেল ব্ৰিড হয়। এইটো আপোনাৰ চিপিডিঅ'ৰ পৰা আহে, চেণ্ট্ৰেল পোলট্ৰি ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনৰ পৰা এই পোৱালিবিলাক প্ৰডাকশ্যন কৰি বিভিন্ন ৰাজ্যত ডেলিভাৰী কৰে, মানে পঠাই দিয়ে। আৰু এই পোৱালিবিলাক মোৰো আজি আছিল অৰ্ডাৰ হিচাপে গুৱাহাটী বিমানবন্দৰত এই পোৱালিবিলাক আহি পাইছে। এতিয়া এই পোৱালিবিলাক মই ফাৰ্মাৰসকলক যোগান ধৰিছোঁ আৰু এই পোৱালিটো একেবাৰে অৰিজিনেল। আৰু এই ইণ্ডিয়ান ৰাণাৰ হাঁহটো আপোনাৰ 4 মাহত কণী দিয়ে আৰু এটা ইণ্ডিয়ান ৰাণাৰ হাঁহে বছৰত প্ৰায় 200-250 পৰ্যন্ত কণী দিয়ে। আৰু এই হাঁহটো আপুনি খুব ভালদৰে পালন কৰিব পাৰে, কাৰণ এই হাঁহটো লোকেল হাঁহৰ দৰে পালন কৰিব পাৰি, ইয়াৰ বেমাৰ আজাৰটো কম হয়। লগতে ইণ্ডিয়ান ৰাণাৰ হাঁহ পোৱালিবিলাক বহুত ষ্ট্ৰং, মানে মৰ্টেলিটিৰ সংখ্যাটো খুব কম। চ' এইটো পুহি আমাৰ ফাৰ্মাৰসকলে বহুখিনি লাভৱান হ'ব পাৰে, কাৰণ ইয়াৰ গুণাগুণ প্ৰায় খাকী কেম্বেলৰ দৰেই। খাকী কেম্বেলতকৈ প্ৰায় 50টা কণী কম দিয়ে, কিন্তু খুব ভাল ৰিজাল্ট এই হাঁহটো। আৰু অৰিজিনেল যিবিলাক ইণ্ডিয়ান ৰাণাৰ হাঁহৰ পোৱালি আছে, আপোনালোকে এৰি দিলে দেখা পাব ইহঁতে থিয় থিয় হয় খোজকাঢ়ে। তো একেবাৰে অৰিজিনেল হয় এইটো। আৰু এনেকুৱা যদি আপোনালোকেও ফাৰ্ম কৰিব খোজে খাকী কেম্বেল বা ইণ্ডিয়ান ৰাণাৰ বা হোৱাইট পেকিন, তো আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে। মোৰ ডেছক্ৰিপশ্যনত মোবাইল নম্বৰ দিয়া থাকে, আপোনালোকে কল কৰিব পাৰে বা মোৰ ফাৰ্মত আহি ডাইৰেক্ট যোগাযোগো কৰিব পাৰে, এইটো কোনো কথা নাই। আৰু ফাৰ্মিং যদি আপোনালোকে আৰম্ভ কৰিব বিচাৰে, তো প্ৰথমতে আপোনালোকে সিদ্ধান্ত কৰি ল'ব যে আমি কোনটো প্ৰজাতিৰ হাঁহ পুহিম। আমাৰ এতিয়া 3টা প্ৰজাতিৰ হাঁহ অসমত চলি আছে। এটা হৈছে খাকী কেম্বেল, 2 নম্বৰ হৈছে ইণ্ডিয়ান ৰাণাৰ, 3 নম্বৰ হোৱাইট পেকিন। হোৱাইট পেকিনটো আপোনাৰ মাংসৰ কাৰণে, এইটো 2 মাহত প্ৰায় 2.5 কিলো ওজন হয়। আৰু ইণ্ডিয়ান ৰাণাৰটো আপোনাৰ মাংস আৰু কণী দুয়োটাৰ কাৰণে, এইটো 4 মাহত মাংসৰ কাৰণে বিক্ৰী কৰিব পৰা হয় ইণ্ডিয়ান ৰাণাৰটো, আৰু এই 4 মাহৰ পৰা কণী দিও দিয়া ষ্টাৰ্ট কৰে। আৰু খাকী কেম্বেলটোতো আপোনালোকে জানেই, এইটো বেষ্ট লেয়াৰ ডাক বুলি কোৱা হয় খাকী কেম্বেলক। ই বছৰত প্ৰায় 280টাৰ পৰা 300টা কণী দিয়ে এটা খাকী কেম্বেল হাঁহে। তো খুব ভাল। আৰু খাকী কেম্বেল হাঁহৰ কণীৰ ডিমাণ্ড বহুত বেছি, আৰু ইণ্ডিয়ান ৰাণাৰ হাঁহৰো এতিয়া কণীৰ ডিমাণ্ড বহুত বেছি হৈ আছে, বৰ্তমান কণী পাবলৈ নাই। আৰু ইণ্ডিয়ান ৰাণাৰ হাঁহটো খুব বেছি সংখ্যক মানুহে পালন কৰি আছে, কাৰণ ইয়াৰ দামটো হোৱাইট পেকিন আৰু খাকী কেম্বেলতকৈ বহুত কম। আৰু এইটো প্ৰায় খাকী কেম্বেলৰ দৰে ইয়াৰ ৰিজাল্টবিলাক, তথাপিও অলপ কণী কম দিয়ে খাকী কেম্বেলতকৈ, 50টামান কণী বছৰত কম দিব, ধৰক 250মান কণী দিয়ে এটা খাকী কেম্বেল হাঁহে। তো আপোনালোকে পালন কৰিব পাৰে, কোনো কথা নাই, কাৰণ এই মাংস হিচাপেও পালন কৰিব পাৰে। খুব সোনকালে ডাঙৰ হৈ যায়, লোকেল হাঁহৰ তুলনাত বহু স্পীডলি ই ডাঙৰ হয়। এটা লোকেল হাঁহ ডাঙৰ হোৱাতে আপোনালোকে ধৰি লওক প্ৰায় 6-7 মাহ লাগি যায়, কিন্তু এটা ইণ্ডিয়ান ৰাণাৰ হাঁহ আপোনাৰ প্ৰায় 3.5 মাহমানত ৰেডি হৈ যায়, খাব পৰা হয়। আৰু আপোনালোকেতো হাঁহৰ মাৰ্কেটটো কেনেকুৱা জানেই, হাঁহৰ দাম কিমান জানে। এতিয়া আৰু উৎসৱৰ সময়বিলাক আহি আছে, পিকনিক, ভোগালী বিহু, 31 ডিচেম্বৰ, তো এইবিলাকক টাৰ্গেট কৰি যদি আমি হাঁহৰ ফাৰ্ম কৰোঁ মাংসৰ কাৰণে, তো খুব আমি সোনকালে লাভৱান হ'ব পাৰিম। আৰু হাঁহ পালন কৰিলে আপোনালোকে টাৰ্গেট লৈ কৰিব, কাৰণ উৎসৱ পাৰ্বণ এইবিলাক চাই কিনে কৰিব, বা যদি আপোনালোকে কণীৰ কাৰণে কৰে, তো কণীৰ কাৰণেতো আপুনি যেতিয়া তেতিয়া মাৰ্কেট পাব, সেইটো কোনো কথা নাই। তো আপোনালোকে এইবিলাক চাই ফাৰ্মবিলাক আৰম্ভ কৰিব, এনেই কাৰোবাৰ কাষত এনেকুৱা ফাৰ্ম দেখা পায় আপোনালোকেও আৰম্ভ কৰি নিদিব, কাৰণ গোটেইখিনি কথা জানিলৈহে এখন ফাৰ্ম আৰম্ভ কৰিব লাগে। বহুত ফাৰ্মাৰ এতিয়া এনেকুৱা হৈছে, তাৰমানে কাষত কোনোবাই কৰিছে, সিহঁতক দেখা পায় আমিও এখন খুলি লৈছোঁ, এনেকুৱা ভাৱত খুলিলে তাৰমানে কি হয়, লছ খাব লগা হয়।
তো আপোনালোকে ভাল সিদ্ধান্ত কৰি ল'ব যে আমি ফাৰ্ম এখন কৰিম, এইটো হাঁহ পুহিম আৰু এই কণীটো মই অমুকত বিক্ৰী কৰিম। আপোনালোকে গোটেইখিনি কথা মানে জানি এই ফাৰ্মবিলাক আৰম্ভ কৰিব, কাৰণ বহু ফাৰ্মাৰ এতিয়া লছ খাব লগা হৈছে, কাৰণ কাৰোবাক দেখা পাই কৰিছিল এতিয়া কণী বিক্ৰী কৰিব নোৱাৰে বা মাংসৰ কাৰণেও নহয়, মানে ছিজনটো চাই কিনে কামটো কৰা নাই, চ' লছ খায় সেনেকৈ। তো এইখিনিয়ে ক'লোঁ আপোনালোকক, মই যিখিনি জানো আপোনালোকক জনালোঁ প্ৰেক্টিকেল নলেজ, আৰু হয়তো আপোনালোকৰ যদি কিবা সুধিব লগা থাকে মোক ফোন কৰিব, আৰু আপোনালোকে কিবা যদি মোৰ ভুল ভ্ৰান্তি হৈছে কথাখিনিৰ ভিতৰত আপোনালোকে কমেণ্ট জৰিয়তে মোক শুধৰাই দিব। তো এইখিনিয়ে, মই কোনো ইউটিউবাৰ নহয়, মই যিখিনি জানো আপোনালোকৰ আগত জনাইছোঁ। আৰু এই হাঁহৰ পোৱালিবিলাক এনেকুৱা ধৰণে ব্ৰুডিং কৰিব লাগে, ব্ৰুডিং মানে বহুত ডাঙৰ বস্তু নহয়, আপুনি প্লেনচিট বা কাৰ্টনেৰে ৰাউণ্ড এটা চাৰ্কুল বনাই তাৰ ভিতৰত হাঁহৰ পোৱালিবিলাক এৰি দিব আৰু এনেকৈ আপোনাৰ দুটা বা তিনিটা লাইট জ্বলাই থৈ দিব, মানে টেম্পাৰেচাৰটো মেইনটেইনৰ কাৰণে। এইটো হৈছে টাৰ্কি বাৰ্ড, এইটো আপোনাৰ ৰয়েল টাৰ্কি, এইটো ইয়াৰ ওজন হৈছে এতিয়া ইয়াৰ আঠমাহ বয়স হৈছে 7 কিলো হৈছে। তো আজিলৈ ইমানে, আপোনাৰ যদি এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ফাৰ্মিং সম্বন্ধে মই কিছুমান নতুন নতুন ভিডিঅ' এই চেনেলটোত আগবঢ়াই থাকোঁ। ধন্যবাদ।